গুড ইভিনিং এভরিওয়ান, ওয়েলকাম টু মাই চ্যানেল। আর আজ মই আপোনালোকৰ কাৰণে এটা ইম্পৰ্টেণ্ট টপিক লৈ আহিছোঁ, সিনোনিমস এণ্ড এণ্টনিমস। আমি দেখিছোঁ আমাৰ কম্পিটিটিভ এক্সামসবিলাক হওক, নাইবা এনি কাইণ্ড অফ এক্সামস, ৱেডাৰ ইট মাইট বি ডিফাৰেণ্ট কাইণ্ডস অফ কম্পিটিটিভ এক্সামস, যেনিবা আপোনাৰ এ পি ডি চি এল, নাইবা পি এন আৰ ডি, নাইবা বি এডৰ এণ্ট্ৰেঞ্চ হ'বলৈ গৈ আছে, নাইবা আমাৰ বোৰ্ড এক্সামছতো আমাৰ পেছেজ দিয়া যায়। আৰু পেছেজৰ পৰা কি হয়, আপোনাৰ তিনিটা নাইবা চাৰিটা কুৱেশ্যন থাকে আপোনাৰ পেছেজৰ পৰা, তাৰ ওপৰে কি হয় আমাক এণ্টনিমছ নাইবা চিনোনিমছ ওলাব, দি দিয়ে নাইবা মিনিং। চ' মই আজি যিটো টপিক ডিছকাছ কৰিব গৈ আছোঁ, সেই টপিক হয় চিনোনিমছ এণ্ড এণ্টনিমছ। চ' চবতকৈ প্ৰথমত আমি জানি লওঁ এণ্টনিমছ এণ্ড চিনোনিমছৰ মিনিং কি হয়, ঠিক আছে? অ'কে, তো এণ্টনিমছ হয় আপোনাৰ আৰ দোজ ৱৰ্ডছ উইচ আৰ অপ'জিট টু ইচ আদাৰ। ইয়াতে মই আপোনাক এক্সাম্পল দি দিছোঁ, এটা হটৰ এক্সাম্পল কি দিছোঁ, অপ'জিট জাষ্ট ক'ল্ড, ঠিক আছে? আৰু চিনোনিম মানে কি, আৰু ৱৰ্ডছ উইচ আৰ অৰ হুজ মিনিং আৰ চিমিলাৰ টু ইচ আদাৰ, ফাইন? এণ্টনিমছ মানে কি ক'লোঁ মই, এনেকৈ এটা ৱৰ্ড যাৰ কি অপ'জিট আমি বুজাওঁ, ফাইন? যেনিবা কি হটৰ অপ'জিট কি হৈ গ'ল, ক'ল্ড। আৰু চিনোনিম মানে কি, আমি এনেকৈ এটা ৱৰ্ড ল'ম যিটো আমি এটা চেণ্টেন্সতে ইউজ কৰিব পাৰোঁ চেঞ্জ কৰি কেনে, বাট দ্য মিনিং উইল বি চেম, ঠিক আছে? অ'কে, তো আগত যিটো আমি ডেফিনেশ্যন দিলোঁ, সেইটো আছে কমন মেন ডেফিনেশ্যন, বাট এতিয়া যিটো ডেফিনেশ্যন দিম, ইট ইজ এক্সেক্ট ওৱান, ঠিক আছে? অ'কে, তো হোৱাট ডু ইউ মিন বাই চিনোনিম? Synonym is a word or a phrase which means exactly or nearly the same thing as another word or phrase in English. To agot jitu moi kolu pray pray ekei bostu hoise yato ki koise, it is a phrase or a word which means exactly the same thing as another word or phrase in English. Mane eneke eta word jitu exactly same meaning bujay, thik ache? ফৰ এক্সাম্পল, মই আপোনালোকক যিটো আগত এক্সাম্পল দিছিলোঁ, আগৰ শ্লাইডত যিটো মই এক্সাম্পল দিছিলোঁ, কি কৈছিলোঁ, প্ৰেজেণ্টৰ এক্সেক্ট ছেম ৱৰ্ড কি হয়, গিফ্ট, ঠিক? আমি গিফ্টৰ জেগাত প্ৰেজেণ্টটো ইউজ কৰিব পাৰোঁ এটা চেণ্টেঞ্চত, মানে আপোনাৰ মিনিং চেঞ্জ হৈ নাযায়। অ'কে, তো মই দুটামান আপোনালোকৰ কাৰণে এক্সাম্পল লৈ লৈছোঁ। অ'কে, ইয়াত আমি এক্সাম্পল দেখিছোঁ, প্ৰথম এক্সাম্পলটো কি ল'লোঁ, এবাণ্ডেণ্ড। এবাণ্ডেণ্ডৰ আমাৰ চিনোনিম কি হ'ব, ফৰছেক, ঠিক আছে? ছেইম ৱেত মই আপোনালোকৰ কাৰণে চেণ্টেঞ্চো লৈ লৈছোঁ, আৰু সেই চেণ্টেঞ্চটোত চাওক, প্ৰথম চেণ্টেঞ্চটোত দিছোঁ মই, পিপল অফেন চিম্পলি এবাণ্ডেণ্ড দ্য পেষ্ট ৱেন দে গ' এব্ৰড। মানে কি ক'লোঁ, ইয়াত মানুহবিলাকে যেতিয়া বাহিৰা দেশলৈকে গুচি যায়, সেই সময়ত কি কৰে, মানুহবিলাক নিজৰ পেটছবিলাকক এৰি যায়, এবাণ্ডেণ্ড, ঠিক? ছেইম ৱেত এবাণ্ডেণ্ডৰ আপোনাৰ চিনোনিম হয় ফৰছেক। এটা ফৰছেকৰ ছেইম এক্সাম্পল আৰু এটা ল'লোঁ, কি, হি হেড মেড ইট ক্লিয়াৰ অন হিজ ৱাইফ দেট হি উড নেভাৰ ফৰছেক হাৰ, ঠিক? ছেইম ৱেত মই আৰু এটা এক্সাম্পল ল'ম, একমপ্লিছৰ চিনোনিম কি হয়, এচিভ, ঠিক আছে? চেণ্টেঞ্চটো চাওক, ইজি এনাফ টু ছে বাট চামটাইমছ হাৰ্ড টু একমপ্লিছ, একমপ্লিছ, চৰি। তো কি কৈছে চাওক, ইট ইজ ভেৰি ইজি চামটাইমছ টু ছে, মানে কি, আমি কেতিয়াবা এক্সামৰ আগত আমি ইমান কনফিডেঞ্চ থাকোঁ, আমি খুব মানে খুব পটককৈ কৈ দিওঁ, 90% আৰামছে পাই যাওঁ, বাট লাষ্টত কি হয়, আমি দেখোঁ আমাৰ হাতত টাইম নাই, তাৰপিছত আমাৰ ৰিজাল্ট ইমান এটা ভাল নহয়। তো সেই সেনেকৈ এক্সাম্পল আমি বুজাইছোঁ, মানে কি, চামটাইমছ ইট ইজ ভেৰি ইজি টু ছে বাট ইট ইজ হাৰ্ড টু একমপ্লিছ। আৰু ছেইম ৱৰ্ড যদি আমি একমপ্লিছটো ইউজ কৰোঁ বেলেগ এটা চেণ্টেঞ্চত, তেন আমি কি ইউজ কৰিম, এচিভ, ঠিক আছে? অ'কে, নেক্সট চেণ্টেঞ্চটো চাওক, দে কুড নট এচিভ দ্য টাৰ্গেট অফ লেছ দেন 3% ইনফ্লেশ্যন। নেক্সট আৰু এটা এক্সাম্পল ল'ম, একুৰেটৰ চিনোনিম হয় আপোনাৰ প্ৰিচাইজ। তো ইয়াত দুটা এক্সাম্পল লৈছোঁ চেণ্টেঞ্চৰ মই, চাওক, চাইণ্টিষ্ট হেভ ফাউণ্ড এ ম'ৰ একুৰেট ৱে অফ ডেটিং কেভ পেইণ্টিংছ, মানে কেভ পেইণ্টিংছৰ ডেটবিলাক লিখি ৰাখিবৰ কাৰণে একুৰেট ৱে পাই গৈছে বুলি কৈছে চাইণ্টিষ্টবিলাক, ইন দ্য ছেইম ৱে। আৰু এটা এক্সাম্পল ল'লোঁ, কি, আমি য'ত একুৰেটৰ চিনোনিম ইউজ কৰিম, এজ প্ৰিচাইজ। অ'কে, আই কেন বি ৰিজনেবলি প্ৰিচাইজ এবাউট দি টাইম অফ ইনচিডেণ্ট। তো কি কৈছে, মই একজেক্টলি ক'ব পাৰিম সেই ইনচিডেণ্টটো কেতিয়া হৈছিলে, ঠিক আছে? একুৰেট আৰু প্ৰিচাইজ বুজাইছে। তো
ঠিক এনেকুৱাই মই কেইটামান আপোনালোকৰ কাৰণে ৱৰ্ড ছিলেক্ট কৰি আনিছোঁ যিটো ৱৰ্ড আমাৰ প্ৰায় পেছেজত ইউজ হয়। চ' আপোনালোকে এই ৱৰ্ড যিটো পিকচাৰত দেখিছে, যিটো শ্লাইডত দেখিছে, আপোনালোকে এই ৱৰ্ডকেইটা মুখস্থ কৰি ল'ব আৰু পাৰিলে আপোনালোকে লিখি ৰাখিব কপিত নাইবা স্ক্ৰীনশ্বট মাৰি ৰাখিব। আপোনালোকৰ কাৰণে খুবেই সহায় হ'ব ফৰ এনি কাইণ্ডছ অফ এক্সাম। চ' ইট ৱাজ আৰ ফাৰ্ষ্ট টপিক অফ চিনোনিমছ আৰু নেক্সট টপিকত আমি এণ্টনিমছৰ কথা পাতিম। যদি আপোনালোকক ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।